নমস্কাৰ মই বন্ধুত আৰু আপুনি চাই আছে DY365 ডিজিটেল সাবধান কাৰণ আজি অসমত বতৰে লব পাৰে ভয়ংকৰ ৰূপ অসমকে ধৰি সমগ্ৰ উত্তৰ পূবত অৰেঞ্জ এলাৰ্ট জাৰি কৰা হৈছে ৰাজ্যবাখিলৈ বতৰ বিজ্ঞান কেন্দ্ৰৰ সতৰ্কবাণী জাৰি কৰিছে গতিকে যিকোনো মুহূৰ্ততে বতৰে কালৰূপ ধাৰণ কৰিব পাৰে আৰু আপুনি যদি সাৱধানতা অৱলম্বন নকৰে তেতিয়া কিন্তু আপুনি ভয়ংকৰ বিপদৰ সন্মুখীন হ'ব পাৰে কাৰণ হ'ব মুখল ধাৰ বৰষুণ এই মুহূৰ্তৰ সেই গুৰুত্বপূৰ্ণ খবৰ জনাই আছো সাৱধান আজি অসমত বতৰে ল'ব পাৰে ভয়ংকৰ ৰূপ অসমকে ধৰি সমগ্ৰ উত্তৰ পূবক লৈ অৰেঞ্জ এলাৰ্ট জাৰি ৰাজ্যবাসীলৈ বৰ্ডাৰ স্থিত বতৰ বিজ্ঞান কেন্দ্ৰৰ সতৰ্কবাণী প্ৰায়কেইখন জিলাতে আজি হ'ব পাৰে মুখলধাৰ বৰষুণ চল্লিশৰ পৰা পঞ্চাশ কিলোমিটাৰ বেগত আহিব পাৰে ধুমুহা শিলাবৃষ্টি প্ৰচণ্ড ধুমুহাৰ লগতে বজ্ৰপাতৰ পূৰ্ণ সম্ভাৱনা আৰু 7 মে পৰ্যন্ত ৰাজ্যৰ প্ৰান্তে প্ৰান্তে হ'ব ধাৰাষাৰ বৃষ্টিপাত য়েল্ল' আৰু অৰেঞ্জ এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই আৰু বিগত দুসপ্তাহে ৰাজ্যৰ কেইবাটাও প্ৰান্তত এতিয়া বতৰে কালৰূপ ধাৰণ কৰা আমি দেখিবলৈ পাইছো দেখিবলৈ পোৱা গৈছে আজিৰ দিনটোত কিন্তু ভয়ংকৰ বিপদৰ সন্মুখীন হ'ব পাৰে ৰাজ্যবাসী আৰু বাতিল কৰা হৈছে কেইবাখনো ৰাজ্যৰ কেইবাখনো ঠাইত ৰঙালী বিহুৰ অনুষ্ঠান সাৱধান কাৰণ আজি বতৰে অসমত কালৰূপ ধাৰণ কৰিব পাৰে যিহেতু আজি দুই মে গতিকে দেখিবলৈ পোৱা গৈছিলে বতৰ বিজ্ঞান কেন্দ্ৰৰ সতৰ্কবাণী জাৰি কৰিছে আজিৰ দিনটোত অসমকে ধৰি সমগ্ৰ উত্তৰ পূবত অৰেঞ্জ এলাৰ্ট জাৰি কৰিছে গতিকে যিকোনো মুহূৰ্ততে মুখলধাৰ বৰষুণ হ'ব পাৰে প্ৰচণ্ড ধুমুহা বজ্ৰপাতৰো সম্ভাৱনা আছে আৰু চল্লিশৰ পৰা পঞ্চাশ কিলোমিটাৰ বেগত আজি ধুমুহা আহিব পাৰে শিলাবৃষ্টি প্ৰচণ্ড ধুমুহাৰ লগতে বজ্ৰপাতৰো যিহেতু পূৰ্ণ সম্ভাৱনা আছে গতিকে ৰাজ্যবাসী বাতৰি ভালদৰে মন কৰক আজিৰ দিনটোত বিশেষকৈ সাৱধানতা অৱলম্বন কৰিবলৈ নাপাহৰিব নহ'লে আপুনি কিন্তু ভয়ংকৰ বিপদৰ সন্মুখীন হ'ব পাৰে কাৰণ ধুমুহা বজ্ৰপাতৰ ফলত আমি ইতিমধ্যে দেখিবলৈ পাইছোঁ ৰাজ্যৰ ভিন্ন প্ৰান্তত যথেষ্ট ক্ষয় ক্ষতি হৈছে বহু লোকৰ বাসগৃহ তেওঁলোকে হেৰুৱাইছে তাৰ লগতে বহু লোকৰ মৃত্যু ঘটাও আমি খবৰ লাভ কৰিছোঁ গতিকে আজিৰ দিনটোত যিহেতু অৰেঞ্জ এলাৰ্ট জাৰি কৰিছে মুখলধাৰ বৰষুণ প্ৰচণ্ড ধুমুহা বজ্ৰপাতৰ সম্ভাৱনা আছে গতিকে সাৱধানতা অৱলম্বন কৰিবলৈ নাপাহৰিব যি সময়ত বৰষুণ দি থাকে সেই সময়ত চেষ্টা কৰিব নিৰাপদ স্থানত থাকিবলৈ বজ্ৰপাতৰ সময়ত চেষ্টা কৰিব নিৰাপদ স্থানত থাকিবলৈ কাৰণ মুখলধাৰ বৰষুণ ধুমুহাৰ মাজতে আপুনি ভয়ংকৰ বিপদৰ সন্মুখীন হ'ব পাৰে যিহেতু বতৰ বিজ্ঞান কেন্দ্ৰই সতৰ্কবাণী জাৰি কৰিছে আজি 2 মে হয় আৰু 2 মেৰ দিনটোত অৰেঞ্জ এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই সাৱধান আজি অসমত বতৰে কালৰূপ ধাৰণ কৰিব পাৰে অসমকে ধৰি সমগ্ৰ উত্তৰ পূবক লৈ এতিয়া অৰেঞ্জ এলাৰ্ট জাৰি ৰাজ্যবাসীলৈ বৰ্ডাৰ স্থিত বতৰ বিজ্ঞান কেন্দ্ৰই সতৰ্কবাণী এতিয়া জাৰি কৰিছে প্ৰায়কেইখন জিলাতে আজি মুখলধাৰ বৰষুণ হ'ব পাৰে তাৰ লগতে চল্লিশৰ পৰা পঞ্চাশ কিলোমিটাৰ বেগত আহিব পাৰে ধুমুহা শিলাবৃষ্টি প্ৰচণ্ড ধুমুহাৰ লগতে বজ্ৰপাতৰো পূৰ্ণ সম্ভাৱনা আছে বুলি বতৰ বিজ্ঞান কেন্দ্ৰই সতৰ্কবাণী জাৰি কৰিছে 7 মে পৰ্যন্ত ৰাজ্যৰ প্ৰান্তে প্ৰান্তে হ'ব ধাৰাষাৰ বৰষুণ 7 মে পৰ্যন্ত বতৰে বিঘিনি ঘটাব পাৰে গতিকে ৰাজ্যবাসীয়ে ভালদৰে এই বাতৰি মন কৰক সাৱধানতা অৱলম্বন কৰিবলৈ নাপাহৰিব নহ'লে কিন্তু আপুনি ভয়ংকৰ বিপদৰ সন্মুখীন হ'ব কাৰণ ইতিমধ্যে মই কৈছোৱেই যিহেতু ৰাজ্যৰ ভিন্ন প্ৰান্তত বতৰে কালৰূপ ধাৰণ কৰাৰ ফলত বহুলোকে নিজৰ বাসগৃহ নিজৰ আপোনজনক হেৰুৱাবলগীয়া হৈছে যথেষ্ট ক্ষয় ক্ষতি হৈছে শাক পাচলিৰ ক্ষয় ক্ষতিৰ লগতে নিজৰ ঘৰৰ ক্ষয় ক্ষতি তাৰ লগতে ৰাজপথৰ যথেষ্ট ক্ষয় ক্ষতি আমি দেখিবলৈ পাইছোঁ ৰাজপথ বন্ধ হৈ পৰিছিলে প্ৰচণ্ড ধুমুহাৰ ফলত ৰাজ্যৰ ভিন্ন প্ৰান্তত গতিকে পুনৰবাৰ সেই পৰিস্থিতিৰ সন্মুখীন হ'ব পাৰে ৰাজ্যবাসী গতিকে বৰষুণ দিয়াৰ সময়ত ধুমুহা অহাৰ সময়ত পৰাপক্ষত চেষ্টা কৰিব নিৰাপদ স্থানত থাকিবলৈ নহ'লে আপুনি বিপদত পৰিব পাৰে আপুনি মৃত্যুৰ মুখতো পৰাৰ সম্ভাৱনা আছে কাৰণ আজিৰ দিনটোত য়েল্ল' এলাৰ্ট আৰু অৰেঞ্জ এলাৰ্ট জাৰি কৰা হৈছিল আমি য'ত দেখিবলৈ পাইছিলোঁ 30ৰ পৰা আচলতে 30 তাৰিখৰ পৰা জাৰি কৰা হৈছিল আৰু আজিৰ দিনটোত বতৰ বিজ্ঞান কেন্দ্ৰই অৰেঞ্জ এলাৰ্ট জাৰি কৰিছে গতিকে মুখলধাৰ বৰষুণ হ'ব পাৰে ৰাজ্যৰ ভিন্ন প্ৰান্তত বতৰে কালৰূপ ধাৰণ কৰিব পাৰে কেইবাখনো জিলাত বৰষুণ হ'ব বুলি বতৰ বিজ্ঞান কেন্দ্ৰই ইতিমধ্যে সতৰ্কবাণী জাৰি কৰিছে গতিকে সাৱধানতা অৱলম্বন কৰিবলৈ নাপাহৰিব কাৰণ অসমকে ধৰি সমগ্ৰ উত্তৰ পূবক লৈ অৰেঞ্জ এলাৰ্ট জাৰি বতৰ বিজ্ঞান কেন্দ্ৰৰ আৰু এইখিনিতে মই দৰ্শকক কমেণ্ট কৰিবলৈ অনুৰোধ জনাম আপোনালোকে আমালৈ কমেণ্ট কৰিব পাৰে আপুনি যি ঠাইত বসবাস কৰে সেই ঠাইত বৰ্তমান সময়ত বতৰ কেনেকুৱা পৰিৱেশ কেনেকুৱা আমালৈ কমেণ্ট কৰি জনাব পাৰে আৰু বহুলোকে আমালৈ কমেণ্ট কৰিছে তেওঁলোকৰ কমেণ্ট পঢ়িবলৈ মই চেষ্টা কৰিছো কৌস্তভ কিৰণ ডেকাই লিখিছে নগাঁৱত চাৰিওফালে কলা হৈ পৰিছে ধুমুহা আহিব পাৰে বৰষুণ আহিব পাৰে
আর তার লগতে বিশ্বজিৎ জাপান সেনে লিখিছে তে কমেন্ট করেছে তার লগতে বহুকেজনে আমালে কমেন্ট করিবলে চেষ্টা করেছে কিলা বৃষ্টি প্রচণ্ড ধুমুহার লগতে বজ্রপাতর যেহেতু পূর্ণ সম্ভাবনা আছে আপনাদের সতর্কবাণী যেহেতু বতর বিজ্ঞান কেন্দ্র জারি করেছে সাবধানতা অবলম্বন করবলে নাপাহরিব নহলে আপনি ভয়ঙ্কর বিপদের সম্মুখীন হব পারে আর ইতিমধ্যে রাজ্যের ভিন্ন প্রান্তত বতরে কাল রূপ ধারণ করেছে বহুলোকে লিখিছে যে বতরে কলা বতর কলা হয়ে পড়েছে গতি বরষুণ আহিব পারে মুখলধার বরষুণ রাজ্যের ভিন্ন প্রান্তত হব পারে কেবাখনো জেলাত হব পারে গতি সাবধানতা অবলম্বন করবলে নাপাহরিব আর আমালে কমেন্ট করেছে কমেন্ট পড়বলে ইতিমধ্যে আমি চেষ্টা করেছো তাজিরুল ইসলামে মানকাসরত বরষুণ হয়ে আছে বলে কমেন্ট করেছে এম ডি বুবুল ইসলামে মৈরাবাড়ীত কলা পড়েছে কলা হয়ে পড়েছে বলে কেছে বতর তার লগতে দেবাং দেবেনে লিখিছে চৰাইদেউত সানি অর্থাৎ রোদ দি আছে গতি বতরে বিঘিনি ঘটাব পারে কারণ যেহেতু আজির দিন অরেঞ্জ এলার্ট জারি করা হয়েছে উত্তর পূবর সমগ্র অরেঞ্জ এলার্ট জারি তার লগতে নুরুল বরভুয়ে লিখিছে শিলচরত বরষুণ হয়েছে বলে লিখিছে জিতেন্দ্র গিরিয়ে তিনিচুকিয়াত বরষুণ হওয়ার কথা উল্লেখ করেছে আর মরিগাঁওয়ের কথা লিখিছে অজয় পাথরে অলপ অলপ বরষুণ পড়েছে বলে লিখিছে আর মুশাহিদুল ইসলামে লিখিছে বিশ্বনাথ চারিআলিত কলা হয়ে পড়েছে বলে বরষুণের কথা লিখিছে তার লগতে বহুলোকে এনেদরে এটা কমেন্ট করেছে তিনিচুকিয়ার কথা উল্লেখ করেছে কোকৰাঝাৰৰ বহুলোকে প্রশ্ন সুধিছে যে বরষুণ হব নেকি কারণ বতরে যেহেতু কাল রূপ ধারণ করবে পারে আর আজির দিন বিশেষকৈ অরেঞ্জ এলার্ট জারি করেছে আর বর্তমান সময় যদি বতর ভাল আপনার অঞ্চল তেনে আপনাদের সাবধানতা অবলম্বন করবলে নাপাহরিব কারণ বতরে বিঘিনি ঘটাব পারে কারণ 7 মে পর্যন্ত বরষুণ হব বলে আমি ইতিমধ্যে তথ্য লাভ করেছো বতর বিজ্ঞান কেন্দ্রের সতর্কবাণী জারি করেছে আর বিশেষকৈ 2 মে অর্থাৎ আজির দিন অরেঞ্জ এলার্ট জারি করেছে বতর বিজ্ঞান কেন্দ্র গতি বতরে বিঘিনি ঘটাব পারে পরাপক্ষত চেষ্টা করব সাবধানতা অবলম্বন করবলে কারণ যিকোনো মুহূর্ততে আসলে বতর সলনি হব পারে যদি কোরবাত কোনো ঠাইত রোদ দি আছে তেন্তে সলনি হব পারে কারণ বতরে বিঘিনি ঘটার এটা পূর্ণ সম্ভাবনা আমি দেখবলে পাইছো কারণ বতর বিজ্ঞান কেন্দ্রের সতর্কবাণী জারি করেছে 40-50 কিলোমিটার বেগত ধুমুহা অহার সম্ভাবনা আছে বতর হঠাৎ সলনি হওয়ার সম্ভাবনা আছে যার বাবে বর্তমান সময়ত রাজ্যের ভিন্ন প্রান্তত এটা বাতিল করেছে বিহু অনুষ্ঠান কারণ বিহু অনুষ্ঠান আয়োজন করা আমি দেখবলে পাইছিল কিন্তু বিহু অনুষ্ঠান বর্তমান সময়ত বাতিল করেছে কারণ আজি বিশেষকৈ আজির দিন বতরে কাল রূপ ধারণ করব পারে কারণ আজি অরেঞ্জ এলার্ট জারি করেছে বতর বিজ্ঞান কেন্দ্রের